নমস্কাৰ লিখিছে, মই ৰাতিপুৱা গা মূৰ ধুই আছোঁ আৰু যিহেতু আজি বিশ্বকৰ্মা পূজা আৰু মই ৰাতিপুৱা গা ধুই উঠি মই নিজৰ ঘৰৰ যিখন সদায় মই পূজা কৰোঁ সেইখনত আগতে পূজা কৰিছোঁ, এয়া চাওক মই এনে কৰিছোঁ। নমস্কাৰ, ময়ূৰী ব্লগ চেনেলৰ অন্য এটা ভিডিঅ'তে স্বাগতম জনাইছোঁ। হাই, গুড মৰ্ণিং, আজি হ'ল শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। মাই ফল মূল যোগাৰ কৰি আছে, আজি আমাৰ ঘৰত আহিছে বাইদেউ আহিছে, আহকচোন চাওঁ। এয়া আমাৰ ঘৰত এই আজি শৰ্মিষ্ঠা আহিছে, মায়ে ফল মূল যোগাৰ কৰি আছে, যোগাৰ হোৱাৰ পিছত পূজা ফল মূল কাটি আছে চাওক। আপোনালোকে পুৰা ভিডিঅ'টো চাই চাব, এইবিলাক মই ধুই কাটি ৰেডি কৰা দিছোঁ। এইটো কালি বুট ভিজাই ৰাখিছিলোঁ, বুট তাৰপিছত মই এইবিলাক যোগাৰ কৰি সিহঁতক দি থৈছে আৰু আচত ময়ো আছোঁ কেমেৰামেন। যিহেতু আমাৰ এনেকুৱা ডাঙৰ ঘৰ নহয়, সৰুৱে ঘৰ এটা, তো এনেকৈ ৰিংখন উঠাই কিনে পূজাতে হ'ব, অলপ হ'লে হৈ যাব। বিনা মন্ত্ৰৰ বামুণৰ পূজা হৈ গ'ল। ইমান গৰম, ঘৰত ফেন চলাব পৰা নাই, দেখিছে পূৰা ঘামি গৈছে। বিশ্বকৰ্মা বাবা কি জয় হওক, ঔ নমঃ শিৱায় শিৱায়। আৰু শৰ্মিষ্ঠা আহিছে আমাৰ ঘৰ পূজা কৰাৰ কাৰণে, তাৰপিছত আমাৰ ঘৰৰ পূৰা শেষ হ'ল আহি গভীৰত গাড়ীখনৰ ওচৰত। আৰু ইয়াত দেখিছে গাড়ীখনক পূজা কৰি আছোঁ আৰু মালা পিন্ধাইছোঁ, ময়ূৰী সেন্দুৰা ফুট লগাই দি আছে আৰু মই বনাই আছোঁ ভিডিঅ'। তাৰপিছত হৈ গ'ল মোৰ গাড়ী পূজা কৰা হ'ল ইয়াত, তাৰপিছত আহি গৰি কাৰণে এয়া মোৰ খিচুৰি দেখিছে লগত আহিছে চাওক। এয়া জনাব, তো আজিৰ ভিডিঅ' এইখিনিয়ে, বাই বাই। আৰু বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা থাকিলে।